নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা পৃথিৱীৰ সৰ্ববৃহৎ মুকলি আকাশৰ তলৰ জেলখনেই হৈছে গাজা আৰু এই মুহূৰ্তত গাজাত দেখা দিছে ভয়ংকৰ খাদ্য সংকটে গাজাত দেখা দিছে ভয়ংকৰ খোৱা পানীৰ সংকটে গাজাত আজিৰ তাৰিখত ঔষধ নাই গাজাত আজিৰ তাৰিখত বিদ্যুৎ যোগান নাই এক প্ৰকাৰ অন্ধকাৰত ডুব গৈছে গাজা মার্কিন রাষ্ট্রপতি জো বাইডেন আর ব্রিটিশ প্রধানমন্ত্রী ঋষি সুনাকর ইজরায়েল ভ্রমণের পিছত ইজরায়েল মান্তি হয়েছে ইজিপ্তর ফালে দি ইজিপ্তর সীমান্তয়েদি গাজালৈ যে মানবীয় সাহায্য সেই সাহায্য পঠোৱাৰ অনুমতি প্রদান করাত সাহায্য সমূহৰ ট্ৰাকসমূহ ইজিপ্তর সীমান্তয়েদি গাজাত প্রবেশ করবলৈ চেষ্টা কৰিছে কিন্তু তাত এটা সমস্যার সৃষ্টি হয়েছে কারণ ৰকেট ইজৰাইলৰ পৰা উপৰ্যুপৰি ৰকেট নিক্ষেপণ কৰাৰ ফলত সেই ৰাস্তাসমূহত বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি গৰাকীয়ে বিচাৰিছে দিন ৰাত একাকাৰ কৰি কাম কৰি সেই গাঁতসমূহ ফিল কৰিব লাগে ভৰ্তি কৰিব লাগে যাতে সেই মানৱীয় সাহায্য লৈ যোৱা খাদ্য বা অন্যান্য সামগ্ৰী লৈ যোৱা ঔষধ লৈ যোৱা ট্ৰাকসমূহ গাজাত প্ৰৱেশ কৰিব পাৰে দক্ষিণ গাজাত প্ৰৱেশ কৰিব পাৰে আজিৰ তাৰিখত প্ৰায় 11 লাখ মানুহৰ হাতত খোৱা পানী নাই বিদ্যুৎ নাই ইলেক্ট্ৰিচিটি নাই শক্তি নাই বা ঔষধ নাই বা খাবলৈ খাদ্য সামগ্ৰী নাই ইজৰাইলে যদিও ইজিপ্তৰ সীমান্তয়েদি মানৱীয় সাহায্য গাজাত প্ৰৱেশ কৰাত অনুমতি প্ৰদান কৰিছে কিন্তু ইজৰাইল সীমান্তয়েদি গাজালৈ কিন্তু সেই সামগ্ৰীবোৰ প্ৰেৰণ কৰাৰ অনুমতি ইজৰাইলে প্ৰদান কৰা নাই ইজৰাইলে কৈছে যেতিয়ালৈকে পণবন্দীকেইজনক ইজৰাইলৰ পণবন্দীকেইজনক হামাছে মুকলি কৰি নিদিয়ে তেতিয়ালৈকে কিন্তু খাদ্যৰ সেই ট্ৰাকসমূহক যাবলৈ দিয়া নহ'ব যাৰ ফলশ্ৰুতিত এতিয়া পৃথিৱীৰ সৰ্ববৃহৎ মুকলি আকাশৰ তলৰ জেলখন হৈ পৰিছে এক দুৰ্ভিক্ষয় দেখা দিছে মানুহৰ হাতত খাবলৈ পানী নাই খাবলৈ খাদ্য নাই ঔষধ নাই আমি যদি পানীৰ পৰাই আৰম্ভ কৰোঁ পানীৰ পৰাই যদি আৰম্ভ কৰোঁ প্ৰিয় দৰ্শক গাজা এনে এক স্থান সৰু এক স্থান যি স্থানত প্ৰায় 23 লাখ লোক থাকে সেই কথা আপোনালোকে জানেই কিন্তু গাজাত এই পানীৰ যি সংকট সেই সংকট আজিৰ নহয় এই যি যুদ্ধ আৰম্ভ হ'ল যুদ্ধ আৰম্ভ হোৱাৰ পূৰ্বৰে পৰা গাজাত পানীৰ সংকটে দেখা দিছিলে WHOৰ গাইডলাইন মতে এগৰাকী ব্যক্তিৰ হাতত যিমান খোৱা পানী থাকিব লাগে তাতকৈ বহুলাংশে কম খোৱা পানী গাজাৰ এগৰাকী ব্যক্তিৰ হাতত পূব ভূমধ্য সাগৰৰ পৰা উত্তৰ চিনাই পেনিনচুলাৰলৈকে এটা কোষ্টেল একুৱাফাৰ বেচিন আছে যদিও সেই বেচিনত উপৰ্যুপৰি সেই বেচিনৰ পৰা উপৰ্যুপৰি গ্ৰাউণ্ড ৱাটাৰ নিষ্কাশন কৰাৰ ফলত সেই বেচিনৰ তলৰ গ্ৰাউণ্ড ৱাটাৰো ভূগৰ্ভৰ পানীও শুকাবলৈ আৰম্ভ কৰিছে গাজাত সেই ধৰণে প্ৰাকৃতিকভাৱে নিষ্কাশিত হোৱা পানীৰ 90% পানীয়ে খাব নোৱাৰি বাকী 97% লোকে যিসমূহ গুৱাহাটীত আমি যেনেকৈ দেখোঁ পানীৰ টেংকাৰসমূহ সেই পানীৰ টেংকাৰসমূহৰ পৰা পানী ক্ৰয় কৰি তেওঁলোকে কেনেবাকৈ জোৰাটাপলি মাৰি পানীৰ সংকট দূৰ কৰে আৰু সাগৰৰ পানী নিষ্কাশন কৰি সাগৰৰ পানীৰ যি ছল্ট যি নিমখীয়া চৰিত্ৰ সেই চৰিত্ৰটো আঁতৰাই সেই পানী খোৱা পানীলৈ পৰিৱৰ্তন কৰা হয় কিন্তু সেই তেনেকুৱা ডিছেলিনেশ্যন প্লেণ্ট মাত্ৰ 3টা আছে আৰু এতিয়া যিহেতু অন্ধকাৰত ডুব গৈছে গাজা বা ইজৰাইলে যি বিদ্যুৎ যোগান লাইনসমূহ বিদ্যুৎ যোগান পৰিবাহী তাঁৰসমূহ কাটি দিছে বিদ্যুৎ যোগান বন্ধ কৰি দিছে আৰু ইজৰাইলত গাজাত থকা বিদ্যুৎ সৃষ্টি কৰা বিদ্যুৎ বা শক্তি প্ৰকল্পকেইটা ডিজেলৰ অভাৱত ইন্ধনৰ অভাৱত পৰিচালিত হ'ব পৰা নাই গতিকে তাৰ ফলশ্ৰুতিত যিহেতু বিদ্যুৎ নাই আজিৰ তাৰিখত গাজাত তাৰ ফলশ্ৰুতিত এই ডিছেলিনেশ্যন প্লেণ্টকেইটাও কাৰ্যক্ষম হৈ থকা নাই এক প্ৰকাৰ অচল হৈ গৈছে বন্ধ হৈ গৈছে যাৰ ফলত ইউনাইটেড নেশ্যনছৰ ইউনাইটেড ৰাষ্ট্ৰসংঘৰ যিসমূহ প্ৰতিনিধি আছে তেওঁলোকে জনোৱা মতে শিশুসকল ইতিমধ্যে ডিহাইড্ৰেশ্যনৰ সন্মুখীন হ'বলৈ আৰম্ভ কৰিছে গতিকে যদি তাৎক্ষণিকভাৱে পানী খোৱা পানী গাজা নাপায়গৈ দক্ষিণ গাজা নাপায়গৈ ডিহাইড্ৰেশ্যনত শিশু মৰিবলৈ আৰম্ভ কৰিব শিশুৰ মৃত্যু হ'বলৈ আৰম্ভ কৰিব 6টা যি বৃহৎ কুঁৱা যি কুঁৱাৰ পৰা খোৱা পানী যোগান ধৰা হয় 3টা ৱাটাৰ পাম্পিং ষ্টেচন যি ৱাটাৰ পাম্পিং ষ্টেচনৰ যোগেদি ভূগৰ্ভৰ পানী নিষ্কাশন কৰা হয় আৰু এটা ৱাটাৰ ৰিজাৰ্ভাৰ ক'তোৱেই পানী নাই সম্পূৰ্ণ ড্ৰাই শুকাই গৈছে কাৰণ এনেই পানীৰ সংকটত গাজা ভুগি থাকে আৰু সকলো ফালৰ পৰা এতিয়া যোগান বন্ধ কৰি দিয়াৰ ফলত ভীষণ খোৱা পানীৰ সমস্যাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে
মই পুনৰ কলো ইজৰাইলে খোৱা পানী যোগানৰ ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি দিছেও যদিও আখৰে আক্ষৰিক অৰ্থত সেই প্ৰতিশ্ৰুতি কাৰ্যকৰী হোৱা নাই এতিয়া খাদ্যৰ কথালৈ আহোঁ খাদ্যৰ কথালৈ আহোঁ ৱৰ্ল্ড ফুড প্ৰগ্ৰেম ইউনাইটেড নেশ্যনছৰ এটা প্ৰকল্প ৱৰ্ল্ড ফুড প্ৰগ্ৰেমৰ বিষয়ববীয়াসকলে জনোৱা মতে গাজাত 63 সংখ্যক লোকে খাদ্য সংকটত ভোগে 63 শতাংশ লোকে যি পুষ্টিকৰ খাদ্য এজন ব্যক্তিয়ে খাব লাগে সেই পুষ্টিকৰ খাদ্য খাবলৈ নাপায় আৰু গাজাত মূল খাদ্য হৈছে ব্ৰেড আৰু ব্ৰেডৰ কাৰণে প্ৰয়োজন হয় ঘেঁহু ফ্লৰ মিলৰ প্ৰয়োজন হয় এতিয়া যি 4-5টা ফ্লৰ মিল আছে ইলেক্ট্ৰিচিটি নোহোৱাৰ কাৰণে বিদ্যুৎ যোগান নোহোৱাৰ কাৰণে বন্ধ হৈ আছে বেকাৰীবোৰত ব্ৰেড নোহোৱা হৈ আছে আজি কিছুদিনৰ আগতে এছ'চিয়েট প্ৰেছক এজন ব্যক্তিয়ে মন্তব্য দিয়া মতে তেওঁ 1 কিলো ব্ৰেড কেনেবাকৈ কোনোবা এখন বেকাৰীৰ পৰা ক্ৰয় কৰিলে আৰু সেই 1 কিলো ব্ৰেডেৰে তেওঁলোকে চলিব লাগিব অনাগত দিনসমূহ আৰু তেওঁ পৰিয়ালৰ 20-30 সদস্য সেই 1 কিলো ব্ৰেডত চলিব লাগিব আজিৰ তাৰিখত 11 লাখ লোকে যি লোক পলায়ন কৰিছে উত্তৰ গাজা এৰি দক্ষিণ গাজালৈ গৈছে তেওঁলোকে এসাঁজ খাই এসাঁজ নোখোৱা পৰিস্থিতিৰ উদ্ভৱ হৈছে ইজিপ্তেও নিজৰ বৰ্ডাৰ বন্ধ কৰি দিছে যাৰ ফলশ্ৰুতিত প্ৰায় 2 লাখ 2.5 লাখ লোকে খাব পৰা খাদ্য সামগ্ৰী বিভিন্ন ট্ৰাকত শ শ ট্ৰাকত পৰি আছে ইজৰাইল সীমান্ততে আৰু মই পুনৰ কৈছোঁ সেই সীমান্তইদি ইজৰাইল সীমান্তইদি বাছসমূহ বা সেই ট্ৰাকসমূহ বা সেই ভেহিকেলসমূহ বাহনসমূহ খাদ্যৰ সংকটৰ সন্মুখীন হোৱা গাজাবাসীৰ সন্মুখ পাবলৈ ওচৰ পাবলৈ কিন্তু এক জটিলতাৰ সৃষ্টি হৈছে কাৰণ ৰকেট নিক্ষেপ কৰাৰ ফলত ইজৰাইল গাজা সীমান্তত ডাঙৰ ডাঙৰ গাঁতৰ সৃষ্টি হৈছে সেই গাঁতবোৰ পূৰা কৰিব লাগিব পূৰা কৰাৰ পিছত সেই ট্ৰাকবোৰ যাব পাৰিব এতিয়া ইলেক্ট্ৰিচিটিৰ কথালৈ আহোঁ প্ৰিয় দৰ্শক গাজাৰ পিক আৱাৰৰ ইলেক্ট্ৰিচিটি ডিমাণ্ড হৈছে প্ৰায় 400-500 মেগাৱাট গাজাত শক্তি দুই ধৰণেৰে ইলেক্ট্ৰিচিটিৰ যোগান হয় বিদ্যুতৰ যোগান হয় এটা হৈছে এটা বিদ্যুৎ প্ৰকল্প আছে পাৱাৰ শক্তি প্ৰকল্প আছে সেই প্ৰকল্পটোৱে 100-150 মেগাৱাট ইলেক্ট্ৰিচিটি বিদ্যুৎ প্ৰডিউচ কৰিব পাৰে উৎপন্ন কৰিব পাৰে আৰু সেই প্ৰকল্পটোৱে বিদ্যুৎ উৎপন্ন কৰিব পাৰে ডিজেলৰ যোগেদি আৰু ডিজেলৰ যি যোগান সেই যোগান ইজৰাইলে বন্ধ কৰি দিছে যাৰ ফলশ্ৰুতিত সেই বিদ্যুৎ প্ৰকল্পটো অচল হৈ গৈছে দ্বিতীয়টো কিছু বিদ্যুৎ যোগান ধৰে ইজৰাইলে সেই বিদ্যুৎ যোগান ধৰা বন্ধ কৰি দিছে যাৰ ফলশ্ৰুতিত তীব্ৰ বিদ্যুৎ সংকটত ভুগিছে অন্ধকাৰত ডুব গৈছে গাজা আৰু অন্ধকাৰত ডুব যোৱাৰ কাৰণে যিবোৰ ৰেস্কিউ অপাৰেশ্যন সেইবোৰ কৰিব পৰা হোৱা নাই ইজৰাইলে ৰকেট নিক্ষেপ কৰিছে ৰকেট নিক্ষেপ কৰাৰ পিছত গাজাৰ বিল্ডিংবোৰ নিমিষতে ধূলিচ্ছাদ হৈ গৈছে সেই বিল্ডিংবোৰৰ তলত আবদ্ধ হৈ থকা লোকক উদ্ধাৰ কৰিবলৈ ইলেক্ট্ৰিচিটিৰ প্ৰয়োজন পোহৰৰ প্ৰয়োজন কিন্তু পোহৰৰ কাৰণে বিদ্যুৎ নাই গতিকে পোহৰ নোহোৱাৰ কাৰণে বিদ্যুৎ নোহোৱাৰ কাৰণে ৰাতিৰ সময়ছোৱাত আন্ধাৰত ডুব গৈছে গাজাৰ ৰাতিৰ সময়ছোৱাত উদ্ধাৰ কাৰ্য সম্ভৱেই নহয় আৰু দিনৰ সময়ছোৱাতো পোহৰৰ অভাৱৰ কাৰণে সেই ধ্বংসস্তূপৰ মাজৰ পৰা আশ্ৰয় লৈ থকা ব্যক্তিসকলক উদ্ধাৰ কৰাটো এক প্ৰকাৰ অসম্ভৱ হৈ পৰিছে সেই এক সমস্যা এতিয়া এইড সাহাৰ্য 63 শতাংশ লোকে গাজাৰ 23 লক্ষ জনতাৰ 63 শতাংশ লোক চলি থাকে তেওঁলোকৰ জীৱনৰ অন্যতম ভৰসা সৈতে ৰাষ্ট্ৰসংঘৰ সাহাৰ্যসমূহ 80 শতাংশ লোক দৰিদ্ৰতাৰ সীমালেখাৰ তলত বাস কৰে আজিৰ তাৰিখত ৰাষ্ট্ৰসংঘৰ হাতত যিবোৰ সাহাৰ্য সামগ্ৰী মজুত আছিলে এই 13 দিনৰ সকলো শেষ হৈ গৈছে আৰু বাহিৰৰ পৰা সাহাৰ্য সামগ্ৰী ইউনাইটেড নেশ্যনছৰে হওক অন্য মধ্যপ্ৰাচ্যৰ দেশসমূহে হওক গাজাত প্ৰৱেশ কৰিব পৰা নাই যাৰ ফলশ্ৰুতিত বৃহৎ সংকটত ভুগিছে গাজাবাসী আজিৰ তাৰিখত জানেনে গাজাত এটা পেইন কিলাৰ নাই চব শেষ হৈ গৈছে সমস্ত পেইন কিলাৰ শেষ হৈ গৈছে আৰু বাহিৰৰ পৰা পেইন কিলাৰ আহিব পৰা নাই ডায়েলাইচিছৰ প্ৰক্ৰিয়া শেষ হৈ গৈছে ডায়েলাইচিছ কৰিব নোৱাৰি বহু লোকৰ মৃত্যু ঘটিছে জীৱনদায়িনী ঔষধ আজিৰ তাৰিখত গাজাত পাবলৈ নাই হামাছৰ সেই আকস্মিক আক্ৰমণৰ কাৰণে সেই অভিশপ্ত শনিবাৰটোৰ আক্ৰমণৰ কাৰণে আজিৰ তাৰিখত 23 লাখ গাজাবাসীয়ে জীয়াতো ভুগিছে এটুপি পানীৰ কাৰণে হাহাকাৰ কৰিছে এসাঁজ খাদ্যৰ কাৰণে হাহাকাৰ কৰিছে এটা সামান্য পেইন কিলাৰৰ কাৰণে তেওঁলোকে হাহাকাৰ কৰা আজিৰ তাৰিখত পৰিলক্ষিত হৈছে তেনে পৰিস্থিতিত গাজাই চিঞৰি আছে এছ অ' এছ গাজাই চিঞৰি আছে SOS সেই SOSৰ চিঞৰ শুনি মাৰ্কিন ৰাষ্ট্ৰপতি বা ঋষি সুনাক উপস্থিত হৈছেহি গাজাত কিন্তু হামাছক নিঃশেষ কৰিবই লাগিব আৰু গাজাবাসীক যি সাহাৰ্য যি সহায়
সেই সহায় প্ৰদান কৰিবই লাগিব। গাজাৰ পেলেষ্টাইনবাসীক সেই সাহায্য প্ৰদান কৰিবই লাগিব। গতিকে বিশ্ববাসী সেই ধৰণে আগবাঢ়িব বিচাৰিছে, পশ্চিমৰ দেশ সেই ধৰণে আগবাঢ়িব বিচাৰিছে। হামাছে অতদিনে যিসমূহ ইজৰাইল গাজাত বসবাস কৰি থকা পেলেষ্টাইনৰ লোক তেওঁলোকৰ উত্তৰণৰ কথা চিন্তাই নকৰিলে, কেৱল আক্ৰমণ আৰু ভূ ৰাজনীতিত যাতে হামাছ কেন্দ্ৰবিন্দু হৈ থাকে তাৰে কেৱল চিন্তাত এনেবোৰ আকস্মিক আক্ৰমণ কৰিলে। ইজৰাইলে প্ৰত্যাক্ৰমণ কৰিছে আৰু সেই প্ৰত্যাক্ৰমণত কিন্তু ভুক্তভোগী হৈছে গাজাৰ সাধাৰণ জনতা। এতিয়া কেনেকৈ তাত তৎক্ষণাত গাজাবাসীলৈ এই মানৱীয় সাহায্য পোৱাবগৈ পাৰি, সেয়া হৈছে সকলোৰে প্ৰথম অগ্ৰাধিকাৰ বা অন্যতম অগ্ৰাধিকাৰ। আৰু যদিহে সময়ত নাপায়, শিশুসকল ডিহাইড্ৰেশ্যনত মৰিব, যিসকল অন্য লোকসকল ঔষধ নাপায় মৰিব, খাদ্য নাপায় মৰিব, দুৰ্ভিক্ষত মৰিব, আৰু গাজা ৰূপান্তৰিত হ'ব এক মৃত্যু উপত্যকালৈ। সেয়ে ঋষি সোনাক বা জো বাইডেনৰ আহ্বান এই যি সাহাৰ্যৰ সামগ্ৰীবোৰ যাতে গাজা পায়গৈ, তাৰ কাৰণে যাতে মধ্যপ্ৰাচ্যৰ দেশসমূহে সহযোগ কৰে, ইজৰাইলে সহযোগ কৰে, সকলোৱে সহযোগ কৰে। প্ৰিয় দৰ্শক, এই বিশ্লেষণ আগবঢ়ালোঁ। এই বিশ্লেষণ কেলে পালে জনাব, মন্তব্য কৰি থাকিব, চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।